নমস্কাৰ সো আজি কোনো ব্লগ বনোৱা নাই মই জাস্ট এটা ইনডোৰ ভিডিও এটা শেয়াৰ কৰিছো আপোনালোকৰ লগত আৰু কালি মোৰ বাৰ্থডে গ'ল সো মোৰ ওয়াইফে মোক এটা বহুত স্পেশাল গিফট দিলে আৰু এই গিফটটো মই ভাবি আছিলো বহুত দিনৰ পৰা লম কিন্তু লবলে মানে তেনেকে বাজেটটো হোৱা নাছিলে বাট তাই এইটো কথা মনত আছিলে আৰু তাই কালি মোক এইটো সাৰপ্ৰাইজ দিলে বাৰ্থডে দিনাখন সাৰপ্ৰাইজটো পাই ময়ো শক হৈ গলো যে তো কিয় ইমান তেনেকে মানে পইচা খৰচ কৰি মেলি তই মোক দিব লাগে এইটো বস্তু বাট তাই বোলে সেভিংস কৰি মেলি বোলে যেনে তেনে মানে মোৰ বাৰ্থডে কাৰণে সাৰপ্ৰাইজটো প্ল্যান কৰি থৈছিলে এই গিফটটোকে শ্বেয়াৰ কৰোছো না যিয়ে কি আমি এতিয়া পলিউশন হৈ আছে দিল্লীত আপোনালোকে নিউজ বিলাকত দেখি পাইছেই অনলাইন ক্লাसेस হৈ গৈছে ওয়ার্ক ফ্রম হোমৰো প্ল্যান কৰি আছে এন্ড ভেহিকলস বিলাক অড ইভেন্ট কৰিম বুলিও মানে গভৰ্নমেন্টে প্ল্যান কৰি আছে সো বাহিৰলৈ এটো কাৰণে আমি অকমান ৰেস্ট্ৰিক্ট কৰিছো এটা কেইদিনমান যাবলৈ সো ভিডিওজ এটো কাৰণে বনাবও পৰা নাই আৰু যাম এতিয়া ভাল হৈ লওক অলপ নরমাল হৈ লওক সিচুৱেচন আহক এতিয়া বৰ্তমান বেছি টাইম ওয়েষ্ট নকৰি গিফটটো ৰিভিল কৰো ইনেটো মই চালো এই গিফটটো আপোনালোকৰ লগতো শেয়াৰ কৰি দিম বুলি ভাবিছিলো যে এই গিফটটো মোৰ কাৰণে এটা স্পেশাল মোৰ ওয়াইফে দিছে যেতিয়া মোৰ কাৰণে বহুতেই স্পেশাল সো মই আপোনালোকৰ লগতো এটো শেয়াৰ কৰো আহক সো গিফটটো হৈছে DJI Osmo মোবাইল SE এটো এটা মোবাইল গিম্বল হয় আৰু এই গিম্বলটোৱে ভিডিওজ বিলাক শুট কৰিবলৈ ষ্টেবিলাইজ কৰিবলৈ আৰু ভাল ভিডিওজ ক্ৰিয়েটিভ ভিডিওজ লবলৈ হেল্প কৰে সো এটো খুলি চাও ইয়াৰ ভিতৰত কি আছে সো বক্সটো বহুত ধুনিয়া পেকিংত আহিছে ইয়াত ম্যানুৱেলটো পায় এখন ম্যানুৱেল আৰু এটো এটা পাউচ দিছে ইয়াৰ লগত বহুত ধুনিয়া পাউচ ব্র্যান্ডিং আছে Osmo তাৰ পিছতে এটো এটা প্ৰডাক্ট এটো সেকেন্ড আৰু এটো থাৰ্ড আৰু এটো পাৱাৰ কেবল এটো হৈছে গ্ৰিপ ট্ৰাইপড আৰু এটো হৈছে ম্যাগনেটিক ফোন ক্ল্যাম্প যেটো ইয়াত ম্যাগনেট আছে এটো কেনেকৈ কানেক্ট হয় এটো মই দেখাই আছো আপোনালোকক এটো হল Osmo মোবাইলটো SE ইনেটো মোবাইল 6 লৈকে এতিয়ালৈ উলালে এটো SE ভাৰ্জন হয় আৰু এটো ফোল্ডেবল হয় এটো এনেকে কৰিলে এটো খুল খাই যায় আৰু এতিয়া মোবাইলটো কেনেকৈ ইয়াত কানেক্ট কৰে এটো মই দেখাইছো প্ৰথমতে এই ম্যাগনেটিক ক্ল্যাম্পটো আমি ইয়াত এটো যেটো ক্যামেৰা সাইড এই ফোনৰ ক্যামেৰাটো মই এটো সাইডে থৈ এনেকে ফসাই দিম সো এই ম্যাগনেটিক ক্ল্যাম্পটো লগোৱাৰ পিছত একদম ফোনটো সেন্টাৰলে আমি এটো এডজাস্ট কৰিম যেনেকৈ এটো ফোনটো সেন্টাৰলে আহি যাব ইয়াত এটা ডট আছে এটো হোৱাইট ডট এই হোৱাইট ডটটো লগত ম্যাচ কৰি ক্লিপ কৰি দিম সো এটো এটো ক্লিপ কৰি দিম এটো ক্লিপ কৰি দিলে এটো সাধাৰণ মানে জোৰত তেনেকে নুলাই এনেকে টেনশন লব নালাগে এটো তাৰ পিছত এটো হৈ গল আপোনালোকৰ ফোনটো ফিক্স হৈ যোৱাৰ পিছত ইয়াত এটা সুইচ আছে এটো মোড বাটন বুলি কয় আৰু এই মোড বাটনটোৱে পাৱাৰ বাটন বুলিও ইউজ কৰিব পাৰে যেনেকৈ আমি মোড বাটনটো টিপিম গিম্বলটো এক্টিভেট হৈ যাব আৰু ফোনটো অটোমেটিক্যালি নিজৰ জেগালৈ আহি যাব এটো আপোনালোকৰ ৰেকৰ্ড বাটন এটো এপ্লিকেশনটা আছে DJI মিমো এপ্লিকেশন হে এপ্লিকেশনটো ইয়াত ইনষ্টল কৰাৰ পিছত ব্লুটুথ দি এটো কানেক্ট কৰিব লাগিব হে কানেক্ট কৰাৰ পিছত হে এপ্লিকেশনটো ভিতৰলৈ গৈ আপোনালোকে এই ম্যানুৱেলছ খিনি ইউজ কৰিব পাৰিব এটো হ'ল ফ্লিপ বাটন এতিয়া এটো ভাৰ্টিক্যালি আপোনালোকৰ ফোনটো ভাৰ্টিক্যালি এটা আছে ফোনটো এটো দুবাৰ টিপিলে ফোনটো হৰিজন্টাল হৈ যাব আকৌ এটো ম্যানুৱেল চেঞ্জ কৰিবলৈ হলে এটো হৰিজন্টাল এটো ডাবল ট্যাপ কৰিব লাগিব আৰু এটো হ'ল জয়ষ্টিক জয়ষ্টিকত আপোনালোকৰ ফোনটো এনেকে এংগলটো চেঞ্জ কৰিব পাৰিব আৰু ইয়াৰ সাইডত আছে এটো জুম ইন জুম আউট বাটন এটো জুম ইন কৰিব পাৰে আৰু এটো জুম আউট কৰিব পাৰে আৰু এটো লাষ্টত এটো ট্ৰিগাৰ দি থোৱা আছে ট্ৰিগাৰটো সিঙ্গল ট্যাপ আৰু ডাবল ট্যাপত ইউজ কৰে সো এইকেইটাটো ৰাফলি মই কৈ দিলো বাকি ইয়াত কেবাটা মোডো আছে চাৰিটামান মোড আছে এই মোড গিটা আমি প্ৰ্যাকটিক্যালি যেতিয়া ভিডিও কৰিম বা কিবা কোবাত লোকেশনত গৈ আমি ভিডিওগ্ৰাফি কৰিম তেতিয়াহে এইটা প্ৰ্যাকটিক্যালি ভালকে বুজিব পাৰিম এতিয়ালৈকে ময়ো ইমান প্ৰফেশনাল নহয় এটোত সো ম্যানুৱেলখন ভালকে পঢ়ি মেলি তাৰ পিছতে এটো প্ৰ্যাকটিক্যালি এপ্লাই কৰিব লাগিব আৰু ইয়াৰ লগত এটো হ্যান্ড গ্ৰিপ দিছে হ্যান্ড গ্ৰিপটো ষ্টেণ্ডৰ কাম কৰে সো এটো এনেকে আপোনালোকে এটো ক্লিপ কৰি ইয়াত বোল্ট আছে এই বোল্টৰ লগত ক্লিপ কৰি এটো এনেকে ষ্টেণ্ড কৰিব পাৰে এটো আসলে ভিডিও আৰু এটো ইকুইপমেন্টটো ইমান কম্পালসৰি নহয় যদি আপোনালোকে হাতেৰে ভিডিও বনাব পাৰে তেন্তে এটো কোনো দৰকাৰী নহয় যে এটো লাগিবই
সো ইনেই পইচা খৰচ কৰি ল'ব নালাগে ময়ো বহুত দিনৰ পৰা ভাবি আছিলোঁ ল'ম এই পইচাটো অকণমান কম পৰি আছিলে বাজেটটো অকণমান ঢিলা হৈ আছিলে কাৰণে মই লোৱা নাছিলোঁ কিন্তু তাই কি মন গ'ল নাজানো বোলে ছেভিংছ কৰি মেলি এইটো দি দিলে আৰু এটা এজ এ গিফ্ট বাট আপোনালোকে জোৰ জবস্তি নল'ব চ' ফ্ৰেণ্ডছ এইটো বহুতেই ভাল লাগিলে মোৰ গিফ্টটো আৰু এইটো মই বহুত এক্সাইটেড হৈ আছোঁ যে এতিয়া এটা ভাল লোকেশ্যনলৈ গৈ মই এইটো প্ৰেক্টিকেলি ভিডিঅ'জখিনি কেনেকৈ ল'ম আৰু কেনেকৈ এডিট কৰাৰ পিছত ভিডিঅ'টো কেনেকৈ ওলাই আহিব চ' সেইটো আপোনালোকক দেখাবলৈও মই বহুত এক্সাইটেড হৈ আছোঁ চ' এতিয়া যেনেকৈ আমি যেতিয়া সুবিধা পাওঁ বাহিৰলৈ গৈ এই কেপচাৰ কৰি এডিট কৰি আপোনালোকৰ লগত সেই ভিডিঅ'জখিনি শ্বেয়াৰ কৰিম চ' তাৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব আৰু আমাৰ লগত কানেক্ট হৈ থাকিব লাগিব যাতে আপডেট হৈ আপোনালোকে আমাৰ ভিডিঅ'জখিনি পাই থাকে চ' টিল দেন সুস্থ হৈ থাকিব তন্দুৰুস্ত হৈ থাকিব আকৌ লগ পাই আছোঁ নতুন ভিডিঅ'ত চ' টিল দেন বাই বাই